দৰঙত গাহৰিৰ দেহত আফ্ৰিকান সোৱাইন ফ্লু ধৰা পৰাৰ পিছতে গাহৰি হত্যাৰ অভিযানত নামি পৰিছে প্ৰশাসন। যোৱা জুন মাহতে দৰঙৰ অকলিবাৰীৰ গাহৰি পালক তীৰ্থ বড়ো নামৰ লোকজনৰ গাহৰি ফাৰ্মৰ পৰা লৈ যোৱা গাহৰিৰ তেজ আৰু অংগত ধৰা পৰিছে এই ৰোগ। অকলিবাৰী, বাঁহজনী আৰু বৰমপুৰ অঞ্চলৰ কোনো পালকে তিনি মাহলৈ পুহিব নোৱাৰিব গাহৰি। অকলিবাৰীৰ পৰা এক কিলোমিটাৰ ব্যাসাৰ্ধ অঞ্চলত সকলো গাহৰি হত্যা কৰি পুতি থোৱাৰ ব্যৱস্থা কৰাৰ লগতে অকলিবাৰীৰ পৰা 10 কিলোমিটাৰ ব্যাসাৰ্ধত বৰ্তমান গাহৰি পোহা বা গাহৰি মাংসৰ ব্যৱসায় কৰাত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে। ব্লাড চেম্পলবোৰ টেষ্ট কৰোঁতে পালে আফ্ৰিকান চোৱাইন ফিভাৰ আহিছে। চ' সেই চৰকাৰৰ নিৰ্দেশ মতে আজি 8 জুলাইত কালিং প্ৰচেছটো ইয়াতে চলি আছে। সেয়ে আপোনাৰ য'ত পাইছে তাৰ পৰা 1 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত যিমান গাহৰি আছে তেখেতক আমি কালেক্ট কৰিব লাগিব, কালেক্ট কৰি আমাৰ কালিং কৰিব লাগিব আৰু সেইটোৱে তেখেত সেয়ে আৰু আমি গাঁৱৰ পৰাও সেইটো পাইছোঁ, ছাপৰ্টটো পাইছোঁ। এতিয়া যিমান গাহৰি আছে 1 কিলোমিটাৰ ৰেডিয়াছত চবকে অনা হৈছে আৰু অকলিবাৰীতে হৈছে, এতিয়া আপোনাৰ ইয়াতে আছে আৰু বৰমপুৰ এই দুখনতে। ইফালে বহু গাহৰি পালকে লোকচানৰ ভয়ত লুকুৱাই থৈছে গাহৰি। লুকুৱাই থোৱা গাহৰিৰ সন্ধানত নামিছে আৰক্ষী আৰু জিলা প্ৰশাসনৰ লোক। বৰ্তমান 20টাতকৈ অধিক গাহৰি হত্যা কৰি পোতাৰ ব্যৱস্থা কৰিছে দলটোৱে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্ট মজো অসমক লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।